वेलकम बैक टू माय यूट्यूब चैनल कश्मीरी डोरा। आशा करिछो आपनालोक घरत एटाय भाले आछे। आजि मय आपनालोकर बाबे एटा बिशेष भिडिओ आगबढ़ाब ओलाइछो। भिडिओटोत मय आपनालोकक जानाब बिचारिम जे शिशुर विकासत आमार खेल धेमालि अर्थात क्रियार कि भूमिका आछे। तार ऊपरत मय आपनालोकक एटा दुटा तीनटा चारिटा नहय पूरा दसटा আপোনালোকক গুরুত্বপূর্ণ পয়েন্টস কব বিচাৰি আৰু হক এতিয়া পয়েন্ট কেটা জনাও। প্রথম পয়েন্টসটোৱেই হৈছে বহুত ইম্পর্টেন্ট পয়েন্টস। খেলৰ জৰিয়তে শিশুৱে আনন্দ লাভ কৰে, সন্তোষ লাভ কৰে আৰু এটো আমাৰ গাৰ্জেনবোৰৰ কাৰণে বা শিক্ষক শিক্ষয়িত্ৰী বা বোৰৰ বাবে এটো এটা বহুত ডাঙৰ পয়েন্ট। যিহেতু তেওঁলোকৰ মনটো ভাল লগাটো বা তেওঁলোকে আনন্দ পোৱাটোৱেই আমাৰ মেইন উদ্দেশ্য। সেই গতিকে সেইটো এটা বহুত ডাঙৰ পইণ্ট যিটো নেকি তেওঁলোকে শিশুৱে খেলৰ যোগেদি তেওঁলোকৰ সন্তোষ লাভ কৰে বা আনন্দ লাভ কৰে। নেক্সট পইণ্ট নম্বৰ টু, খেলৰ যোগেদি শিশুৱে এটা সু অভ্যাস গঢ় ল'ব পাৰে। তেওঁলোকৰ বিভিন্ন খেল ধেমালি খেলাৰ বাবে তেওঁলোকে কি হৈ যায় অভ্যাসটো ভাল অভ্যাস এটা গঢ় লোৱাত সহায় হয়। পইণ্ট নম্বৰ থ্ৰী, এই খেলবোৰ খেলাৰ ফলত শিশুৰ মাংসপেশী বা হাড় এইবোৰৰ শক্তিশালী হৈ উঠে আৰু ইয়াৰ ফলত তেওঁলোকৰ দৈহিক শৰীৰটোৰ বিভিন্ন অংগসমূহ তেওঁলোকৰ বা মগজুৰ ডেভেলপ হ'বলৈ ধৰে। নেক্সট পইণ্ট নম্বৰ ফ'ৰ, শিশুৱে খেলৰ যোগেদি বৌদ্ধিক শক্তি বঢ়াব পাৰে। যিহেতু শিশুৱে খেলি ভাল পায় আৰু খেলাৰ শিকিবৰ বাবে বিভিন্ন কৌশল আহৰণ কৰে আৰু নিজে নিজে এইবোৰ কৰাৰ ফলত তেওঁলোকে বৌদ্ধিক শক্তি বঢ়োৱাৰ কৌশলটো স্বতঃপুতভাৱে তেওঁলোকৰ মাজলৈ আহে। পইণ্ট নম্বৰ ফাইভ, এইটো প্ৰাথমিক পৰ্যায়ৰ শিশুৰ বাবে যিহেতু তেওঁলোকে খেলি খুবেই ভাল পায় আৰু প্ৰথম অৱস্থাত তেওঁলোকক যিকোনো এটা বস্তু শিকোৱাৰ বাবে আমাৰ বহুত কষ্ট হৈ যায় আৰু এই খেলৰ মাধ্যমেৰে তেওঁলোকক এইটো এটা আমি সুযোগ হিচাপে লৈ তেওঁলোকক বিভিন্ন মাধ্যমেৰে তেওঁলোকক খেল কিছুমান দি তেওঁলোকক এই শিক্ষাৰ প্ৰতি আগ্ৰহী কৰিব পাৰি বা বিভিন্ন কথা তেওঁলোকক শিকাব পাৰি। নেক্সট পইণ্ট নম্বৰ ছিক্স, আৰু এটা সুযোগেই হয় যিহেতু শিশুবোৰ প্ৰথম অৱস্থাত বিদ্যালয়লৈ যোৱাটো তেওঁলোকৰ বাবে সম্পূৰ্ণৰূপে আচহুৱা কথা। যিহেতু তেওঁলোকে সৰুৰ পৰা এখন ঘৰত থাকে আৰু ঘৰৰ মানুহবোৰৰ মাজত মৰমত আদৰত থাকে আৰু সম্পূৰ্ণৰূপে তেওঁলোকে সেই প্ৰথম অৱস্থাত ঘৰৰ মানুহখিনিৰ পৰা আঁতৰত কেইঘণ্টামানৰ কাৰণে হ'লেও তেওঁলোকে স্কুলত থাকে। এইটো এটা বহুত ডাঙৰ তেওঁলোকৰ মাজত মানে ছিটুৱেশ্যন আহি পৰে আৰু তেতিয়া তেওঁলোকে কি হয় স্কুলবোৰত তেওঁলোকে এডজাষ্ট হ'বলৈ টান পায় আৰু যিহেতু তেওঁলোকে খেলি ভাল পায় আৰু আমি খেলসমূহ যদি আমি এই বিদ্যালয়সমূহত খেলৰ জৰিয়তে তেওঁলোকক আমি শিক্ষা দিব পাৰোঁ বা দিওঁৱেই আজিকালি আৰু যদি তেওঁলোকে ভাল পোৱা খেলসমূহ ধৰক আমি তাতে বেছিকৈ ব্যৱহাৰ কৰি আমি শিক্ষা দিওঁ তেতিয়াহ'লে তেওঁলোকে খেলাৰ আগ্ৰহতে বা খেলাৰ হেঁপাহতে তেওঁলোকে স্কুল যাবলৈ স্কুলত যিকোনো সময়ত তেওঁলোকে মানে যিকোনো সময়লৈ থাকিবলৈ তেওঁলোকে ইচ্ছা কৰিব। নহ'লে মানে কি হৈ যায় স্কুল গ'ল আৰু স্কুলৰ পৰা থৈহে আহে তেওঁলোকৰ পেৰেণ্টছে কিন্তু মানে ঘৰত যাওঁ আৰম্ভ হৈ যায় নহয় জানো। নেক্সট পইণ্ট নম্বৰ ছেভেন, খেলৰ যোগেদি তেওঁলোকৰ ভাষাৰ বিকাশ হয়। এইটো বহুত ডাঙৰ পইণ্ট কিয়নো যিহেতু কি হৈ যায় আমাৰ মান্য ভাষা আৰু ঘৰুৱা ভাষা বা এইবোৰ সম্পূৰ্ণ বেলেগ বেলেগ কথিত ভাষা এইবোৰ বেলেগ বেলেগ কিছু কিছু মানুহৰ ক্ষেত্ৰত আৰু তেতিয়া কি হৈ যায় বাচ্চাবোৰে সম্পূৰ্ণ বেলেগ এটা ভাষাত বা বেলেগৰ ভাষা আয়ত্ব কৰাত তেওঁলোকৰ বহুত কষ্ট হৈ যায় আৰু যেতিয়া তেওঁলোকে
খেলা খেলি ভাল পায় যিহেতু তাৰ হেঁপাহতে তেওঁলোকে কি হৈ যায় ইজনে সিজনৰ দলীয়ভাৱে খেলিবলগীয়া হয় খেল খেলাৰ লগে লগে আৰু অকলে খেলাৰ কথা মই কোৱা নাই দলীয়ভাৱে যিবোৰ খেলা সেইবোৰ খেলৰ মাজেৰে কি হৈ যায় তেওঁলোকে ইজনে আনজনৰ মনোভাৱ বুজিবৰ কাৰণে তেওঁলোকৰ আপোনা আপুনি চেষ্টা এটা জাগি উঠে আৰু তাৰ ফলত তেওঁলোকৰ কি হৈ যায় ভাষাৰ বিকাশ হয় নেক্সট পইণ্ট নাম্বাৰ 8 এইটোও ঠিক তেনেকুৱাই পইণ্ট টু ইম্পৰ্টেণ্ট পইণ্ট হয় খেলৰ যোগেদি তেওঁলোকৰ কি হৈ যায় সামাজিক যিটো সচেতনতা এইটো বিকাশ হয় কিয়নো সমাজৰ বিভিন্ন ৰুল ৰেগুলেশ্যন আমি যে এই সমাজত যেতিয়া আমি থাকিম এই সমাজৰ ৰুল ৰেগুলেশ্যনবোৰ আমি মানি চলিব লাগে এই কথাষাৰ তেওঁলোকে এই সৰুৰ পৰা খেলৰ মাধ্যমেৰে তেওঁলোকে উপলব্ধ কৰিব শিকে কিয়নো খেলৰ যিহেতু কিছু নিয়ম নীতি থাকে নিয়ম নীতিৰ মাজেৰে আমি খেলসমূহ খেলিব লাগে আৰু এই খেলবোৰ খেলাৰ যিটো নিয়ম নীতি পালাৰ যিটো তেওঁলোকৰ মানে প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটো তেওঁলোকৰ ডাঙৰলৈ থাকি যায় নেক্সট পইণ্ট নাম্বাৰ 9 খেলৰ যোগেদি যিহেতু আমি আবেগ নিয়ন্ত্ৰণ কৰিব পাৰোঁ কিয়নো খেলত হাৰা বা জিকা এই প্ৰক্ৰিয়াবোৰ থাকেই যিহেতু তেওঁলোকে এই সৰুৰ পৰাই আবেগ নিয়ন্ত্ৰণ কৰা কথাটো তেওঁলোকে উপলব্ধ কৰে আৰু আবেগৰ ক্ষেত্ৰতো তেওঁলোকৰ বিকাশ হয় এই আবেগ কণ্ট্ৰল কৰা বা আবেগিক হোৱা নোহোৱা এই কথাবোৰৰ মাজত তেওঁলোকে সৰুৰ পৰাই সোমাই যায় পইণ্ট নাম্বাৰ 10 লাষ্ট এণ্ড 10 খেলৰ জৰিয়তে তেওঁলোকৰ শিশুসকলৰ মানসিক শক্তিৰ যিটো কল্পনা শক্তি বুলি কয় কল্পনা শক্তিটো তেওঁলোকৰ ডেভেলপ হয় আৰু ইয়াৰ জৰিয়তে তেওঁলোকে বিভিন্ন চিত্ৰ তেওঁলোকে কল্পনা শক্তিৰ জৰিয়তে গঢ় দিব পাৰে আৰু এইবোৰৰ সহায়ত তেওঁলোকৰ ডাঙৰ হ'লে বিভিন্ন ক্ষেত্ৰত তেওঁলোকৰ ডেভেলপ হ'ব আৰু দেখিছে এতিয়া আপোনালোকে কিমানটো পইণ্ট পালে খেলাৰ জৰিয়তে আমাৰ শিশুসকলৰ কিমানবোৰ ডেভেলপ হয় আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে আৰু তেনেকুৱা ধৰণৰ বিভিন্ন পইণ্ট আৰু হয়তো ক'বলৈ ৰৈ গৈছে যিহেতু ইমানবোৰ আমাৰ ভূমিকা আমাৰ খেলাৰ সহায়তে আমাৰ মাজলৈ আহে যদি আপোনালোকৰ কিবা মই আপোনালোকৰ মাজতো আছে তেতিয়াহ'লে শ্বেয়াৰ কৰিব কমেণ্ট বক্সত কমেণ্ট কৰিব আজিলৈ ইমানেই ধন্যবাদ